Hello friends, welcome back to Mosumiya Vlogs. Aru akha korisu apnalokor sokolore bhal. Aru aji moi banabo goi asu caramel custard. Aru etu bahut easy dessert recipe hoy. Apnaloke sohoje ghorot banabo paribo. Aru okol tinita ingredient di pele apnaloke etu recipe banabo paribo. Logote without oven apnaloke etu banabo paribo. Dekhibole jenepua bahut dhuniya hoy, khabole bahut tasty hoy. Gotike polom nokoru, bologite boto arambho koru. আৰু ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা কথা কৈ থলো যাতে আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দি মোৰ চেনেলটো আগবঢ়াই লৈ যোৱাত সহায় কৰে গতিকে বলক ইতিয়া বনোৱা আৰম্ভ কৰোঁ প্ৰথমতে আপোনালোকে এনেকুৱা ষ্টিলৰ এটা বল লৈ ল'ব নাইবা আপোনালোকে কেক বনোৱা টিনটো ব্যৱহাৰ কৰিব পাৰে আৰু তাৰ পিছত আধা চামচ ঘি নাইবা ৰিফাইন তেল লৈ পেলাই বলটো গ্রিজ কৰি ল'ব এনেদৰে ব্ৰাছেৰে ঘি দিলে এটা ধুনীয়া স্মেল আহে সেইকাৰণে মই ঘি দিছোঁ কিন্তু রিফাইন অইলও আপোনালোকে দিব পাৰে এয়া ৰেডি হৈ গ'ল আৰু তাৰ পিছত আপোনালোকে এটা সসপেন লৈ ল'ব আৰু তাতে আপোনালোকে 3 চামচ চেনি দি দিব আৰু তাৰ পিছত 3 চামচ পানী দিব পাৰে বা 2 চামচ দিলেও হৈ যাব আৰু এতিয়া কেৰামেলখিনি বনাই ল'ম আৰু আপোনালোকে লটো মিডিয়াম ফ্লেমত এয়া চাওক হয়ে গ'ল আৰু আপোনালোকে ধ্যান ৰাখিব যাতে বেছিকৈ জ্বলি নাযায় আৰু এইখিনি এতিয়া গৰমে গৰমে মই ঘি লগাই থোৱা বলটোত ঢালি দিম নহ'লে ঠাণ্ডা হ'লে গুট মাৰি যায় আৰু এতিয়া আপোনালোকে এনেদৰে চাৰিওফালে স্প্ৰেড কৰি দিব কাৰণ ঠাণ্ডা হ'লে গুট খাই যাব এইখিনি আৰু এয়া চাওক ধুনীয়াকৈ এইখিনি স্প্ৰেড হৈ গৈছে আৰু এতিয়া এইখিনি আপোনালোকে ঠাণ্ডা হ'ব দিব আৰু এয়া চাওক এখিনি টাইট হৈ গ'ল ঠাণ্ডা হোৱাৰ পিছত আৰু এটা ধুনীয়া লেয়াৰ হৈছে আৰু তাৰ পিছত আপোনালোকে আৰু এটা সসপেন লৈ ল'ব নাইবা সেইটো সসপেনতো আপোনালোকে গাখীৰ আধা লিটাৰ লৈছোঁ মই গাখীৰখিনি মই অকণমান গৰম কৰি ল'ম আৰু এতিয়া মই গাখীৰখিনি গেছত উঠাই দিছোঁ এইখিনি এতিয়া মই বইল হ'ব দিম আৰু মই ইয়াতে এতিয়া এচামচ ভেনিলা এসেন্স দি দিছোঁ আপোনালোকে যদি নিবিচাৰে স্কিপ কৰিব পাৰে মই কুনিৰ গোন্ধটোৰ কাৰণে এইটো দি দিছোঁ তাত ধুনীয়া গোন্ধ ওলায় আৰু এয়া গাখীৰখিনি উতল আহিছে আৰু আপোনালোকে 5 মিনিট বা 7 মিনিটমান সময়ৰ কাৰণে গাখীৰখিনি উতলাব অকণমান ঠিক হ'লে গাখীৰখিনি নমাই দিব আৰু এতিয়া মই বল এটা লৈছোঁ আৰু তাতে মই এতিয়া চাৰিটা কণী ভাঙি ল'ম আগতে আৰু চাৰিটা কণীৰ গোটেইখিনি লৈছোঁ আৰু মই দুটা কণীৰ অকল হালধীয়া অংশখিনি ল'ম সেইকাৰণে বেলেগ বল এটাত ভাঙি লৈছোঁ আৰু টোটেল মই 6টা কণী লৈছোঁ 4টাৰ মই গোটেইখিনি লৈ লৈছোঁ আৰু 2টাৰ অনলি হালধীয়া অংশখিনি লৈছোঁ আৰু এতিয়া মই কণীকেইটা ব্লেণ্ড কৰি ল'ম আৰু যদি ব্লেণ্ডাৰ নাথাকে তেতিয়াহ'লে চামুচেৰেও আপোনালোকে এইখিনি ভালদৰে এনেকৈ ব্লেণ্ড কৰি ল'ব পাৰিব আৰু এতিয়া মই আধা কাপ চেনি লৈছোঁ এয়া চাওক আৰু এইখিনি মই ইয়াতে দি দিছোঁ আৰু এইখিনি এতিয়া গোটেই মই ভালদৰে ব্লেণ্ড কৰি ল'ম আৰু ইয়াতে এতিয়া মই উতলাই থোৱা গাখীৰখিনিও দি দিছোঁ এইখিনি আকৌ এবাৰ ভালদৰে মই মিক্স কৰি ল'ম গোটেইখিনি আৰু এতিয়া গোটেইখিনি মিশ্ৰণ মই এই বলটোত ঢালি দিম আৰু মিশ্ৰণখিনি ঢালোঁতে আপোনালোকে চেকনি ব্যৱহাৰ কৰিব আৰু এইখিনি পূৰা ৰেডি হৈ গ'ল এতিয়া চ' মই এতিয়া চিলভাৰ ফইল পেপাৰেৰে এইখিনি ভালদৰে ঢাকি ল'ম বা যদি চিলভাৰ ফইল পেপাৰ নাথাকে তেতিয়াহ'লে আপোনালোকে ঢাকনিৰে ঢাকি দিব পাৰে যাতে পানী সোমাব নোৱাৰে আৰু এতিয়া মই গেছত কেৰাহী উঠাই দিছোঁ আৰু তাৰ ওপৰত লোহাৰ ষ্টেণ্ড দি দিছোঁ আৰু আপোনালোকৰ লগত যদি লোহাৰ ষ্টেণ্ড নাথাকে তেতিয়াহ'লে আপোনালোকে ষ্টীলৰ বলো ইউজ কৰিব পাৰে আৰু তাত এতিয়া মই 2 গিলাচ পানী দি দিছোঁ আৰু তাৰপিছত কাষ্টাৰ্ডৰ বলটো মই ইয়াৰ ওপৰত দি দিছোঁ
এতিয়া এখিনি ঢাকনিৰে ভালদৰে ঢাকি দিব যাতে ষ্টিমখিনি বাহিৰলে ওলাই যাব নোৱাৰে আৰু এতিয়া লো টু মিডিয়াম ফ্লেমত ৰাখি 30 টু 35 মিনিটৰ কাৰণে আপোনালোকে এনেদৰে ৰাখি দিব আৰু ইয়া সাক 35 মিনিটৰ পিছত এখিনি হৈয়ে গল তথাপি মই আপোনালোকক এখিনি ভালদৰে হৈছে নে নাই চেক কৰি দেখাই আছো মই প্ৰথমতে সিলভাৰ ফয়েলখিনি আঁতৰাই লৈছো তাৰ পিছত টুথপিকৰে এখিনি চেক কৰি চাইছো যে হল নে নাই আৰু ইয়া সাক একো লাগি আহা নাই ইখানে এখিনি হৈ গৈছে ভালদৰে আৰু যদি কিবা লাগি আহিলে হয় তেতিয়া হলে এখিনি ভালদৰে হোৱা নাই আৰু এতিয়া মই এখিনি 15 মিনিটৰ কাৰণে অকমান ঠাণ্ডা হবলৈ দিম তাৰ পিছত 3 ঘণ্টাৰ কাৰণে ফ্ৰিজাৰত ৰাখি দিম যাতে এখিনি ভালদৰে গুট খায় আৰু ইয়া সাক 3 ঘণ্টাৰ পিছত এখিনি ভালদৰে গুট খাই গৈছে সো এতিয়া মই এখিনি আনমল কৰিম আৰু মই নাইফ এখনেৰে সাইডখিনি এৰুৱাই লৈছো আৰু এতিয়া ঠাল এখন লৈ লৈছো আৰু ঠালখন এনেৰে ওপৰত দি দিছো তাৰ পিছত ফুলটাই দি দিছো আৰু এতিয়া সাক ধুনিয়াকৈ উলাই হ'ব এইয়া সাক ধুনিয়াকৈ উলাই আহিছে আৰু এয়াই কেৰামেল কাস্টাৰ্ড হৈ গ'ল বহুত ধুনিয়া হৈছে আৰু এয়া মই নৰহিংহৰ পাতেৰে ধুনিয়াকৈ ডেকৰেট কৰি দিছো আৰু এতিয়া মই এটো আপোনালোকক কাটি দেখুৱাইছো এয়া সাক ধুনীয়াকৈ ওলাই আহিছে সো গৰমৰ দিনত আলহী আহিলে আপোনালোকে এইটো ডেজাৰ্ট বনাই দিব পাৰে বা এনেও আপোনালোকে বনাই খাব পাৰে বহুত ভাল লাগে খাই এদিন বনাই খাই চাব আৰু মোক জনাব কেনেকুৱা পালে সো যদি ভিডিঅটো চাই ভাল লাগিছে তেন্তে প্লিজ ছাবস্ক্রাইব কৰিব নাপাহৰিব সো সি ইউ ইন দ্য নেক্সট ভিডিঅ' বাই বাই টেক কেয়াৰ